বহু ৰাতিলৈকে সাৰে থকাৰ অভ্যাস আছিল মোৰ। তথাপিও সাৰ পাইছিলোঁ প্ৰতিটো পুৱাতে তুমি কৰা প্ৰথমটো ফোন কলত। আৰু এলাৰ্জি সদৃশ তোমাৰ ফোন কলটোৱে মোৰ দিনটোৰ পৰিক্ৰমাৰ আঁৰত লুকাই আছিল এক অনাবিল শক্তি। সঁচাকৈ সময় সলনি কৰে সকলোবোৰ। মানুহৰ ভাল লগাবোৰ বেয়া লগালৈ ধাৱমান হয় নজনাকৈয়ে। মইতো জনা নাছিলো তোমাৰ মৰম লগা মুখখনিৰ আঁৰত যে অন্য এখন পৃথিৱী লুকাই আছে বুলি। মইতো ভবাই নাছিলো তুমি বিহীন শূন্যতাই যে পাৰ হ'ব মোৰ জীৱনৰ আবেলি। আকাশৰ বিশালতাখিনিৰ লগত তোমাক তুলনা কৰিছিলো, সেয়া হয়তো মোৰ ভুল আছিল। তুমি আকাশ হ'ব নোৱাৰা কেতিয়াও। তুমিতো এজাক ধুমুহা যাৰ কোনো লক্ষ্য নাছিল। আছিল মাথো হৃদয়খন চুৰমাৰ কৰি থৈ যোৱা ধ্বংসৰ গতিবেগ। জীৱন আৰু সময় কাৰো বাবেই ৰৈ নাথাকে। কোনে জানে তোমাৰ বাবে কোন ৰৈ আছে। বিদায় আৰু শেষ সদায় হাঁহি মুখে হ'ব লাগে, নহ'লে মৃত্যুলৈকে আক্ষেপ থাকি যাব পাৰে। যি আক্ষেপত আজিও ৰৈ আছো মই। তোমাক সুখী কৰিব পৰাকৈ হয়তো মোৰ একোৱেই নাছিল। আজিও কওঁ কেৱল প্ৰেম আৰু ভাল পোৱাই পৃথিৱী নচলে। মানুহৰ সদিচ্ছা, অনুভৱ, অনুভূতি আৰু ত্যাগৰ আৱেগ থাকিলেহে ভাল পোৱাবোৰৰ পৰিচয় সন্ধান কৰি সকলো প্ৰাচীৰে ভাঙিব পাৰি। তোমাৰ সৈতে পাৰ কৰা হেজাৰ হেজাৰ পৃষ্ঠাৰ দিনলিপিবোৰ তুমি কোৱাচোন মই বাৰু কেনেকৈ মচো। এতিয়া তুমি মোৰ বাবে হৈ ৰলা অজুহাতৰ এখিলা উকা কাগজ। আজিও জানা মোৰ প্ৰিয় শব্দ তুমি হ'ব পাৰে মোৰ জীৱনত তোমাৰ অস্তিত্ব হেংখোজ। তথাপিও সাতোৰঙী ৰামধেনুৰ দৰে আজিও তুমি জিলিকি আছা আৰু সদায় থাকিবা। এতিয়াও মোৰ প্ৰতিটো পুৱা তোমাৰ পৰাই আৰম্ভ হয় আৰু অৱসাদৰ ৰাতিৰ বুকুত বিলীন হৈ তোমাতেইতো শেষ হয়। কেতিয়াবা মোৰ বিষাদ সিক্ত দুচকুলৈ আবতৰীয়া বৰষুণ হৈ নামি আহা বৰ কষ্ট হৈ জানা। তুমি হয়তো নাজানা মোৰ প্ৰতিটো কবিতাৰ শব্দইতো তুমি, য'ত মোৰ জীৱনে জিৰাই।